এই মুহূৰ্তত আমাৰ অনুষ্ঠানত উপস্থিত হৈছে দিব্যলতা দত্ত আৰু বিগত প্ৰায় দুটা দশকতকৈও অধিক সময় দিব্যলতা দত্ত আমাৰ অসমৰ বিভিন্ন জনগোষ্ঠীৰ সাধুবোৰক লৈ তেখেতে গৱেষণা কৰিছে বা এই বিষয়ত তেখেতে অধ্যয়ন কৰিছে আৰু তেখেতক আজি আমি আমাৰ ষ্টুডিঅ'ত লগ পাইছোঁ। আমাৰ পৰিকল্পনা এনেধৰণৰ যে তেখেতৰ সৈতে বিশেষকৈ উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন জনগোষ্ঠীৰ মাজত যিবোৰ সাধুকথাৰ প্ৰচলন হৈ আছে বা প্ৰচলিত সেই সাধুকথাবোৰৰ বিভিন্ন দিশ লৈ আমি কথা পাতিবলৈ চেষ্টা কৰিম। আৰু বাইদেউ আপোনাক আমাৰ অনুষ্ঠানলৈ আদৰণি জনাইছোঁ, নমস্কাৰ। আমি ইতিমধ্যে আমাৰ আলোচনাৰ উদ্দেশ্য সম্বন্ধে আপোনাক জনাইছোঁ বা আপুনি বোধকৰোঁ অনুমান কৰিছে। কথাষাৰ হ'ল এনেকুৱা যে আমাৰ দেশখনৰে নহয় বা আমাৰ উত্তৰ পূৰ্বাঞ্চলৰে নহয়, সমগ্ৰ পৃথিৱীৰে সাধাৰণ মানুহ যিখিনি আছে তেওঁলোকৰ মাজত সাধুকথাৰ প্ৰচলন আছে। আমাৰ কাৰণে আইতা ককা সাধুকথাৰ একো একোটা জীৱন্ত ভঁৰাল। আমিও শৈশৱ পাৰ কৰিছোঁ আৰু শৈশৱতে আমাক মা দেউতাহঁতে নাইবা ককাহঁতে সাধু কৈছিলে। সেয়েহে সাধুৰ লগত আমাৰ প্ৰতিজন মানুহৰে এটা বিশেষ ধৰণৰ সম্বন্ধ আছে। আপোনাৰ খুব চমুকৈ যদি আপুনি বৰ্ণনা কৰে তেতিয়াহ'লে সাধুকথাৰ এই বিষয়টোৰ প্ৰতি, এই ক্ষেত্ৰখনৰ প্ৰতি আপোনাৰ আগ্ৰহ কেনেধৰণে আপোনাৰ জন্ম হ'ল? আচলতে শৈশৱটো সকলোৰে কাৰণে খুব মোহনীয়, সকলোৱে স্মৃতিত ৰাখিব বিচাৰে শৈশৱটো, মই ভাবোঁ তেনেকৈ। মোৰ শৈশৱটো খুব মোহনীয় আছিলে। মোৰ ককাদেউতা, মোৰ বৰদেউতা সকলো গাঁৱৰ, যেতিয়া বৰদেউতা বা ককাদেউতাহঁত আহে মোক খুব ফূৰ্তি লাগে তেতিয়া, আৰু তেওঁলোকক জোহাৰৰ কাষত বহুৱাই লৈ পেলাই মই সদায় সাধু ক'বলৈ কুতুৰোঁ। আৰু তেওঁলোকে কোৱা সাধুবোৰে মোৰ মনত মানে সেই চৰিত্ৰবিলাকৰ প্ৰতি এটা মানে অদ্ভুত এটা আকৰ্ষণ মোৰ জন্ম হ'ল সেই সৰু শৈশৱতে দেই। তাৰপিছত লাহে লাহে ডাঙৰ হ'লো, ডাঙৰ হোৱাৰ পিছতো মানে সেই চৰিত্ৰবিলাকে মোক এৰা দিয়া নাই, মোৰ পিছে পিছে খেদি ফুৰে। যেতিয়া আৰু অকণমান ডাঙৰ হ'লো তেতিয়া সাধু কিতাপবোৰ খুব পঢ়োঁ, তেতিয়া মোৰ এনেকুৱা লাগে যে সেই চৰিত্ৰবোৰ মোৰ কাৰণে খুব আকৰ্ষণীয়, কাৰণ তাত বাঘে কথা কয়, ভালুকে কথা কয়, পৰি ওলায় তাত, যখিনী ওলায়, গতিকে মোৰ খুব ভাল লাগে সেইবিলাক। আৰু তেতিয়া মই মাহঁতক এটা প্ৰশ্ন কৰিছিলো দেই, যে বাঘে কথা ক'লে আমি নুশুনো কিয় আৰু পৰি যে ওলাই আমি কিয় নেদেখো? তেতিয়া মাহঁতে উত্তৰ দিব পৰা নাই, কিবা পাল মৰা ধৰণৰ উত্তৰ এটা দি থৈ দিয়ে। কিন্তু মোৰ মনত তেতিয়া মই ভাবো যে এইবোৰ ৰূপকথাৰ দেশৰ সাধু বা ৰূপকথাৰ কাহিনী, সেই চৰিত্ৰবোৰে মোৰ মনৰ মাজত লাহে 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 সোমাই গল ভিতৰলৈ। যিমানেই ওপৰলৈ গৈয়ে থাকিলো মই সাধুৱে মোক কিন্তু লগ নেৰিলে। যেতিয়া আৰু বেছি ওপৰলৈ গলো, নিজে গাঁওবিলাকলৈ যোৱা হলো, আৰু গাঁওবিলাকলৈ গ'লেই মোক যেতিয়াই মই বুঢ়া বুঢ়ী মানুহখিনি দেখা পাওঁ ক'ব নোৱাৰাকৈ মই তেওঁলোকৰ কাষলৈ যাওঁ, গৈ পেলাই বহোঁ তেওঁলোকৰ কাষত, সাধু ক'বলৈ কুতুৰিবলৈ ধৰিলোঁ, তেওঁলোকে সাধুবোৰ কয়। লাহে লাহে মই লিখি গ'লো, কিন্তু তাৰ মাজতো এটা কথা আছে, সেইখিনি মই পঢ়িছিলো যদি কোনো ছিষ্টেমেটিক কাম নাছিল তেতিয়ালৈকে। 2001 মানৰ কথা বোধ কৰো, তাৰ আগৰ পৰাই মই কৰি আছো। 2001ত ডিচেম্বৰ মাহত বোধ কৰো, ঠাণ্ডাৰ দিন আছিলে, মোৰ এইটোও মনত আছে, মই বিচাৰজক লগ পাবলৈ গৈছিলো। এবাৰ লগ পাবলৈ যাওঁতে তেওঁ মানে এটা কথাৰ উদাহৰণ দিবলৈ গ'ল যে লোভে পাপ, পাপে মৃত্যু। এই কথাটো মোক যেতিয়া ক'লে তেওঁ, কৈ পেলাই তেওঁ লগে লগে এটা সাধু কৈছে, সেই সাধুটোৰে তেওঁ মোক বুজাই দিলে সেই শব্দটোৰ গোটেই অৰ্থটো। সেইটো মোৰ কাৰণে খুব এটা মানে আকৰ্ষণীয় কথা হ'ল, খুব ভাল লাগিল। লাহে লাহে মই বিচাৰজাৰ ওচৰলৈ আকৌ গ'লো, বাৰম্বাৰ গ'লো, কিমানবাৰ গ'লো হিচাপ নাই। সেইকাৰণে বোধ কৰো মোৰ কালেকশ্যনত সিংফ সাধুৰ কালেকশ্যন যথেষ্ট বেছি। মই এতিয়ালৈকে বোধ কৰো সিংফ সাধু 75টামান সংগ্ৰহ কৰিছো। আপোনাৰ ক্ষেত্ৰত সাধুকথা ভাল পালে আপুনি, কিন্তু এই ক্ষেত্ৰখনক লৈ যে অধ্যয়ন কৰিব লাগে
বা ইয়াতে মই আৰু কিবা কিবি বিচাৰি পাম, ইয়াতে বহুত বস্তু লুকাই আছে, এই অনুভৱটো কেতিয়া? যেতিয়া সাধুক লৈ মই ইখন গাঁৱৰ পৰা সিখন গাঁৱলৈ যাবলৈ আৰম্ভ কৰিলো, বয়সৰ কথা লাহে লাহে, নাই সেইটো বয়স মানে মই কৈছো যে মই একদম সৰুৰ পৰা মানে মই সাধুৰ লগত জড়িত, কিন্তু মই কাম আৰম্ভ কৰিছো বোধ কৰো মই কলেজত থকাৰ পৰা, তেতিয়াৰ পৰা আৰম্ভ কৰিছো আৰু আজি 18 বছৰ একেৰাহে মই লাগি আছো এই কামটোত। প্ৰথম যেতিয়া মই বিচাৰ যে মোক আকৰ্ষিত কৰিলে তেতিয়া সিংহ সাধু কালেক্ট কৰিলো, আৰু মই বৰ সৌভাগ্য আমাৰ আশে পাশে যথেষ্ট জনগোষ্ঠীয় গাঁও আছে। বিচাৰজাত লগ পোৱাটো আপোনাৰ এইটো এটা আমি আশে পাশে আমাৰ গোটেই জনগোষ্ঠীয় গাঁওবোৰ, গতিকে আমি গাঁওবোৰলৈ যাওঁৱেই, যাওঁ তাত কথা পাতো তেওঁলোকৰ লগত, আৰু সেই কথা পাতোতে তেওঁলোকৰ লগত মানে বিভিন্ন ধৰণৰ কথা আলোচনা হয়, বিভিন্ন ধৰণৰ কথা, হয়তো সাধু মই কৈছো যে তেওঁ প্ৰতিটো কথা উদাহৰণ দিবলৈ সাধু কয়, এই কথাটোৱে মোক বেছিকে আকৰ্ষিত কৰিলে, আৰু সেইকাৰণে বোধ কৰো পিছলে মই আৰু বিভিন্ন বিষয় আছে জনগোষ্ঠীয় সেইবিলাকক লৈ, ফক টেল মানে তেলেই নহয় হাথৰ আছে তাত বিভিন্ন ধৰণৰ ফকৰা যোজনা, কিন্তু সেইবোৰ প্ৰতি মই আকৰ্ষিত নহলো, বিশেষ ক্ষেত্ৰখনৰ প্ৰতিহে মই আকৰ্ষিত হলোগৈ। আৰু যেতিয়া মই বেলেগ জনগোষ্ঠীৰ তালৈ যাওঁ সাধুবিলাকৰ মাজত ডিফাৰেঞ্চ দেখা পাওঁ, কেতিয়াবা মিল দেখা পাওঁ দেই, তেনেকে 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 যাওঁতে যাওঁতে মোৰ মনটো বাঢ়ি গৈ থাকিল তেওঁলোকক, এতিয়া মানে এতিয়া এনেকুৱা হ'ল যে পৃথিৱীলৈ ধান কেনেকে আহিল, বৰষুণ কেনেকে নামিল, এনেকুৱা ধৰণৰ কিছুমান সাধু তাত আছে যিবোৰ মোক মানে যথেষ্ট আকৰ্ষিত কৰে। বিচাৰ যায় যে আপোনাক কৈছিলে যে লোভে পাপ পাপেই মৃত্যু, এতিয়া কথাষাৰ হ'ল যে সেই কথাষাৰ বুজাবৰ কাৰণে বিচাৰ যায় কোৱা সাধুটো কেনেকুৱা ধৰণৰ আছিল বাৰু? সাধুটো এনেকুৱা আছিলে, তেতিয়া এটা বাঘ আৰু এটা হাতী দুয়ো খুব বন্ধু। এদিন কি হল, হাতীয়ে ক'লে যে মই আটাইতকৈ শক্তিশালী, কিন্তু বাঘে ক'লে যে নহয় মইহে বেছি শক্তিশালী। এতিয়া দুইজনৰ মাজত যদিও বন্ধু, প্ৰতিযোগিতা হল, প্ৰতিযোগিতা হল এনেধৰণে যে হাতীয়ে ক'লে ঠিক আছে কথাটো প্ৰমাণ চাওঁ, তেতিয়া বাঘে ক'লে যে ঠিক আছে কেনেকে প্ৰমাণ চাবা, এতিয়া যে ক'লে ঠিক আছে সেই যে মানুহ এটা আহি আছে নহয় সেই মানুহটোক মই খাম সেই বুলি ক'লে বাঘে ক'লে। এতিয়া হাতীটো ক'লে তুমি মানুহৰ ওচৰলৈ কিন্তু নাযাবা, কাৰণ মানুহ আটাইতকৈ বুদ্ধিমান, বাঘে কিন্তু নুশুনিলে কথাটো, সি গ'ল। যোৱাৰ লগে লগে কি হ'ল, মানুহে মানুহটো আছিলে চিকাৰী, সি ফৰ উলিয়াই বাঘটো মাৰি পেলালে লগে লগে, সেইটোৱে লোভে পাপ পাপেই মৃত্যু। এই কথাটো মোক যথেষ্ট মানে এতিয়ালৈকে মই ভাবো যে এটা সুন্দৰ সাধু তেওঁ মোক কৈছিল। ইয়াৰ আগে আপুনি এবাৰ উল্লেখ কৰিছিলে যে বিচাৰজাক লগ পোৱাটো আপোনাৰ জীৱনৰ এটা টাৰ্ণিং পইণ্ট আছিল, বা সেই বিন্দুটোৰ পৰাই আপুনি আপোনাৰ ইউটাৰ্ণ লৈছিলে এই ক্ষেত্ৰখনৰ প্ৰতি। কেতিয়াবা ইয়াৰ আগে যদি অলপ ধনী কুঁৱলী আছিলো, কিন্তু বিচাৰজাক লগ পোৱাৰ পাছত স্পষ্ট হৈ পৰিল আৰু আপুনি থিৰাং কৰিব পাৰিলে যে নাই এইখন ক্ষেত্ৰ মোৰ কাৰণে, নহয় জানো? এতিয়া এটা কথা হ'ল যে সমাজৰ পৰিৱৰ্তনে আমাৰ ওপৰত প্ৰভাৱ পেলায়। এতিয়া এইখন মহানগৰ, আমি ইয়াত যেতিয়া কথা পাতো, মহানগৰৰ জীৱন ধাৰণৰ প্ৰণালী এনেকুৱা ধৰণৰ, মহানগৰৰ মানুহে এনেধৰণে আপোনাৰ জীৱনটোক আগবঢ়াই নিয়ে যে তেওঁলোকে কথা পতাৰ সময়ত এশবাৰ মনৰ ভিতৰতে ভাবি লয়, তাৰপিছত কিমানটা শব্দ ব্যৱহাৰ কৰিব, কেতিয়া হাঁহিব বা চিন্তা কৰিব, এইবোৰ চিন্তা কৰে। তুলনামূলকভাৱে গাঁৱৰ যিখিনি মানুহ, যিখিনি পথাৰ প্ৰকৃতিৰ ওচৰত থাকে, চৰাই মাছ তেওঁলোকৰ বাবে খুবেই চিনাকি, তেওঁলোকে আমাৰ ধৰণে কথা নকয়। কথাষাৰ মই এইকাৰণে টানি আনিছিলো যে বিচাৰজা এটা যদি চৰিত্ৰ হয়, বিচাৰজা এটা জনগোষ্ঠীৰ প্ৰকৃতিৰ ওচৰত থকা এখন গাঁৱৰ, মই ভাবো মানে বিচাৰজাই সিংহ গোটেই জাতিটোকে প্ৰতিনিধিত্ব কৰে বুলি মই ভাবো, কাৰণ তেওঁ যিবিলাক সাধু নহয় এটা সাধু কোৱা মানে গোটেই জাতিটোক উলিয়াই অনা,
এটা মই বিভিন্ন এটা কল মই সিংফুয়ে নহয় মই টাই ফাকি টাংসা দেউরি টাই টুরুং খামিয়াং এনেকে বিভিন্ন ধরনের সাধু সংগ্রহ করেছো এটা ইটু সাধুর লগত সিটু সাধু কেতিয়াবা মিল দেখা পাও অকল সাধুত মানে জীব জন্তুই যে থাকে এটু নহয় মই এটা সাধু মই কও নহয় মই আপনার এইখিনিতে রাখব লাগবে কেন সেইখিনিলৈকে আমি যাম মূল কথাখার এনেকুৱা ধরনের আছিলে যে এটা জনগোষ্ঠী প্রতিনিধিত্ব করে আপনার বিচার রজা এক দুই বিচার রজা বা সেই নির্দিষ্ট জনগোষ্ঠীটি আপনার বাস করে এনে এখন ঠাই যত মহানগরখনতকৈ গছবিহীন অধিক বেশি দেই প্রকৃতির প্রকৃতির কোলাত থাকে তেখেতর মনত প্রতিটো কথার লগত গাঁথি দিব পরাকৈ সাধু আছে যেটি কথা আপনি উল্লেখ করলে এতিয়া মহানগরের মানুষের সৈতে সিমানখিনি সাধু কথা কোনো এজন আপনার মানুষের সঙ্গে সিমানখিনি সাধু কথা জমা হয়ে থাকা নাই কব পরাকৈ তার মানে প্রকৃতিয়ে এজন মানুষক সিমানখিনি জ্ঞান দিব পারে নহয় জানো যে তেখেতে দিব পারে আর মই ভাবো সাধু কথাবিলাক সেইকাৰণে বোধ কৰো গাঁওবিলাকতহে জীয়াই আছে কারণ সাধু চহৰত নাই মই ভাবো চহৰত সাধু কেনেকৈ জীয়াই থাকিব কারণ তাত মোবাইল ইন্টারনেট বিভিন্ন ধরনের কথা আছে এইবিলাক আর তাত লাইফ স্টাইল যেটো কও আমি সেই লাইফ স্টাইলটোৰ লগত গাঁৱৰ জীবন ধারাটো সম্পূর্ণ বেলেগ তাত পথাৰলৈ যায় প্রকৃতির লগত একাত্ম হয়ে থাকে আর তাত ককা আইতা সকল মই দেখিছো একেলগে একেখন ঘরতে থাকে কিন্তু শহরত যেটো যথেষ্ট দূরত্ব বজায় রাখে আর সাধু কথাবিলাক ককা আইতাকৰ মুখ বাগৰি বাগৰিহে জীয়াই আছে এজন মানুহে যেতিয়া পড়াখিনি পথাৰলৈ যায় নহয় ককা আইতাকে নাতি নাতিনীহঁতক রাখিছিলেন ঘরত আর সেই নাতি নাতিনীবিলাক অকল সময় কটাবৰ কাৰণেই নহয় জীবনৰ শিক্ষাও দিছিলে সেই সাধু কথাবিলাকৰ উদাহরণ দি পেলাই আর সেইটোৱে পরবর্তী কালত তেওঁলোকৰ জীবনত সহায় হৈছিল সেইটো ষ্টেজ পাৰ হল তেওঁলোক ডাঙৰ হল তেওঁলোক বুঢ়া হল তেওঁলোকে তেওঁলোকৰ ফালে আকৌ কৰিব এনেকে বোধ কৰো চলি আছে আর এতিয়াও চলি আছে সেয়াই আপোনাৰ মই সেইটো ফালৰ পৰাই বিচার কৰিবলৈ চেষ্টা কৰিছিলোঁ বা সুধিবলৈ যত্ন কৰিছিলোঁ যে গাঁৱৰ মানুহৰ মাজত সাধাৰণ মানুহখিনিৰ মাজত যি সাধু কথাৰ প্ৰচলন আছে তাত প্ৰকৃতি পথাৰ নৈ জান জুৰি এইবোৰ আপুনি কেনেধৰণে পৰিস্ফুট হোৱা লক্ষ্য কৰিছে মই দেখিছোঁ ইয়াত অকল জান জুৰি এইবোৰেই নহয় ইয়াত বনৌষধিৰ কথা আছে মই কৈছোঁ যে ধান কেনেকৈ পৃথিৱীলৈ আহিল সেই সম্পৰ্কেও খুব ধুনীয়া সাধু কথা আছে মাছ কেনেকৈ আহিল বৰষুণ কেনেকৈ নামিল ভূতে কিয় নেদেখা হল চকুরে আমি কিয় নেদেখা হলো তারমানে ভূতক তারমানে মই এটা জানো যে ভূতক হেন আগতে দেখিছিলে সেটুক লো বড় ধুনিয়া একটা টাংসা সাধু মই পাইছিল যে কুকুর আর মানুষ একেলগে আছিলে তো ভূতে ভূতক আমি দেখো তেতিয়া তো ভূতে সদায় বিচারি ফুলে যে কেনেকে এলোকে নেদেখা হয় এইটো করতে করতে এদিন আৰু ভূতে আহি মানুহক সুধিলে যে তোমালোকে ৰাতি শুতে কেনেকে হোৱা আমি চকু জপাই হওঁ তো ভূতে গম পালে যে মানুহ শুতে চকুটো জপাই হয় তেতিয়া তেওঁলোকে কি কৰিলে কলা আঠা টুকুৰা আনি এদিন লগাই দিলে চকু তেতিয়া তেওঁলোকে ৰাতিপুৱা সাৰ তাৰি পেলাই একো মানে জাষ্ট পোহৰ দেখিছে ৰাতি কিন্তু নেদেখে সেই কথাটো গম পালে এটা কুকুৰক সুধিলে তোমালোকে কেনেকে দেখা কুকুৰে কিন্তু সঁচা কথাটো হোৱা নাই কি কৰিলে কুকুৰে পিছফালে মানে নেজডাল দাঙি কলে যে আমি এনেকে দেখো ভূতে ভাবিলে যে পিছফালে দেখে কলা আঠা টুকুৰা আনি কুকুৰৰ পিছফালে লগাই দিলে সেইকাৰণে কুকুৰৰ পিছফালটো কলা বুলি এতিয়াও কলা তেতিয়াৰ পৰাই বোলে মানুহে নেদেখা হল এইটো সাধু মোক কৈছিলে এটা সময়ত তাৰপিছত সাধু আৰু এটা সাধু সাধু মানে এইটো মই কিয় ক'বলৈ লৈছো তাত এটা সাধু আছিলে এইটো মই অলপতে গোটাইছো দেই হাজং হাজং জনগোষ্ঠীৰ দুজন বুঢ়া মানুহ মানে একেলগে আৰু দুয়ো হাবিলে গ'ল পহু চিকাৰ কৰিবলৈ পহু এটা পালে তাৰপিছতে ইজনেও এটা পালে সিজনে লৈ আহিলে গোটা পহুটো এওঁ ভাবিলে যে মই গোটাকে নানো কাটি কুটি টুকুৰা কৰি টোপোলাত ভৰাই হাবিৰে এডাল বনেৰে বান্ধি পেলাই লৈ আহিলে ঘৰলৈ আহি পেলাই বুঢ়ীক কৈছে যে মই পহু এটা পালো
তো চিন্তা করব না লাগে মানে কাটি কুটি টুকুরা করে লো গুড়ি বিরাট ফুর্তি টুকুলা তো খোলার লগে তো গোটা পহুয়া টা ওলাই লম পারে তো বুড়ি কুছে যে কটা পহুটো তো কটা নহয় এইটো চোন গোটা পহু তো বুড়া আচরিত বুড়া ভাবিল যে কেন গোটা হল সেই যে হাবি লতাডালি মেরিয়াইছিল নহয় সেই লতাডাল পহুটুক জোড়া লগালে তারমানে তেওঁলোকে কয় যে হার জোড়া লতা যেডাল বন সেই বনডালে এনেকে মাংসবিলাক জোড়া লগায় আপনি খুব কম সময়ের ভিতরে দুটা সাধু কথা কলে একটা সাধু কথা আপনার কোয়া হল যে ভূতক আমি নেদেখো যিয়ে সাধুটো আপনার ধর তৈয়ার করেছিল কোনোবার কল্পনা প্রসূত নিঃসন্দেহে কিন্তু তাতে আমাক পতিয়নিয়াব চেষ্টা করেছিল যে আমি ভূতক নেদেখো আমার সন্দেহ হয় তেখেতে দেখিছিলে না নাই কিন্তু সেই নাতির বয়সের লড়াটো বা ছোৱালীজনী যাতে বিশ্বাস জগাব পারে যে এইটো কারণেহে আমি নেদেখো ভূত তার মানে সেই গাঁৱর সেইগৰাকী বৃদ্ধ আপনার বুড়া মানুষজনের বা বৃদ্ধ মহিলাগৰাকীর তীক্ষ্ণ পর্যবেক্ষণ এই সাধু কথাটো প্রতিফলিত হওয়া নাই নেকি সেইটোই মই কৈছো যে সাধু কথাবিলাকত যদিও তেওঁলোক অশিক্ষিত আছিল হয় তেওঁলোকৰ সামাজিক দায়বদ্ধতা কিছুমান আছিল কব নোৱাৰাকে হৈছিল এইবিলাক প্ৰতিটো সাধুতে এটা মেছেজ দিয়ে তেওঁলোকে কিবা নহয় কিবা এটা শিকিবলগীয়া কথা থাকে তাত আৰু প্ৰতিটো সাধুতে বিভিন্ন ধৰণৰ তেওঁলোকৰ জনগোষ্ঠীয় কিছুমান নীতি নিয়ম এৰি যায় তেওঁলোকে আৰু সাধুবোৰ তেওঁলোকে এনেকেই তৈয়াৰ কৰিছিল যাতে ইটো প্ৰজন্মলে তেওঁলোকে এটা বাট কাটি দিব পাৰে কিছু সময় আগে উলাইছিলে আমার কথা প্রসঙ্গত যে সাধারণ মানুষের সৈতে থাকা প্রকৃতির সম্পর্কের কথা আর মই এই মুহূর্তে আপনার ভারতবর্ষের মূল ভূখণ্ডের মানুষখিনির কথা কবলে না যাও কিন্তু বিশেষকৈ যেহেতু উত্তর পূব ভারতবর্ষের এই ঠাইখিনি আপনার জৈব বৈচিত্র্যের উষ্ণ অঞ্চল বলে কোয়া হয় প্রকৃতি ইয়ার মানুষের কারণে খুবই চিনাকি ইয়াত এতিয়াও আপনার বিজ্ঞ লোকে কয় যে ইয়ার হাবিত অলেখ আপনার গছ লতা আছে যিবোৰৰ ধৰক চমৎকাৰ কৰিব পৰা গুণ কিছুমান আছে ঔষধি গুণ হব পাৰে আৰু সেই ঔষধি গুণৰ কথাটো পাকে প্ৰকাৰে সেই হৰিণাৰ সাধুটোত আছে সাধুটোত ওলাই পৰিল হয় আৰু এটা সাধু মই কওঁ দেই সাধুটো উদাহৰণ দিয়ে মই এটা কথা কম হয় সেইটো তাৰছা সাধু কৈছিলে এটা সময়ত বিৰাট আকাল হল খাবলে একো নাই কিন্তু ডাঙর মানুষখিনি বাৰু কলগছ চলগছ কিবা কিবি খাই আছে একদম যিবোৰ জন্ম হৈছে কেঁচুৱা কি খাব গাঁৱৰ মানুহে কি কৰিলে পাহাৰলৈ গল পাহাৰত এবাৰ ৰঙা ৰঙা সৰু সৰু শিল আছে আৰু সেই শিলটো সিজালে লুথুৰি পিঠাৰ নিচিনা হৈ যায় আৰু সেই শিলটো সিজাই তেওঁলোকক খোৱালে এবছৰ আকালৰ পাছত অকল সেই শিলটোৱে সৰু ল'ৰা ছোৱালীখিনি জীয়াই ৰাখিছিলে এইটো টাংচা সাধুত মই পাইছো আর আটাইতকৈ ডাঙর কথা হল এই জনগোষ্ঠী সমূহ অসমৰ এই ভূখণ্ডৰ প্রাচীন জনগোষ্ঠী আর তেওঁলোকৰ আমি যিটো কথা কওঁ যে ট্রেডিশনেল নলেজ বা পরম্পরাগত বিদ্যা তেওঁলোকে এই বস্তুবোৰৰ বিষয়ে জানে আচৰিত হওঁ কেতিয়াবা তেওঁলোকৰ জ্ঞান দেখি এটা সাধু যেতিয়া তেওঁলোকে কয় মই আৰু আচৰিত কথা প্ৰতিটো সাধু তেওঁলোকে এটা উদাহৰণ দিবলৈহে কয় হয় সৰু ল'ৰাটোৱে বদমাছ কৰিছে বা কিবা কথা শুনা নাই সেই কথাটো বুজাবৰ কাৰণে সাধু এটা কয় তই যদি নকৰ এনে হ'ব পাৰে এতিয়া সাধুটো শুন সাধুটো কয় তেতিয়া খুব মানে সেইটো মই আকৰ্ষিত হওঁ আৰু সাধুটো শুনাৰ পাছত নিসন্দেহে সেই ল'ৰাটো বা ছোৱালীজনী তাৰমানে সেইটো মই ভাবো মানে যে যিকোনো এটা বস্তু জোৰ কৰি শিকোৱাতকৈ এটা যদি উদাহৰণ দি শিকোৱা যায় ল'ৰাটোৱে বা ছোৱালীজনীয়ে তাই নিজে বুজিবলৈ বাধ্য হয় আৰু কল্পনা শক্তিটো এনেধৰণে তাত বিকশিত হয় আৰু মই ভাবো মানুহৰ কল্পনা শক্তিটো অতি জৰুৰী মানুহৰ জীৱনত কাৰণ কল্পনাই চেতনা শক্তিটো মানুহৰ আগলৈ লৈ যায় মই যদি চেতনাই নাথাকে আমি কল্পনা কৰিম কেতিয়া গতিকে কল্পনা শক্তিটো সৰুৰ পৰা হব লাগিব যে ৰাজকোঁৱৰ বা পাখি লগা পক্ষী বা পক্ষীও কেতিয়াবা কথা কয় পৰি ওলায় পৰি আহি সহায় কৰে এইবিলাক ধৰণৰ কথাবিলাকে আচলতে আমাক আৰু সাধুত আৰু এটা কথা থাকে সদায় পজিটিভ তাত নেগেটিভ নাই
কারণ কথাবর যিমানে উলাব সিমানে আলোচনা অধিক সুন্দর হব বলে মোর মনে কয়। কথা প্রসঙ্গত আপনি কলে যে 200 সাধু আপনি ইতিমধ্যে গুটাইছে আর সাধুবর আপনি যেটা বিশ্লেষণ করেছে তেতিয়া এটা আপনার ধর কথা উলাই পড়ি যে ইয়াত মহিলার চরিত্র কম পুরুষের চরিত্র বেশি বেশি আর দলকে গই থাকার লগে এই সাধুবরক লে আর বিভিন্ন কথা উলাই আসিব। কিন্তু মই সে আকৌ কইছো যে আমি খুপি খুপি আগবাড়িম তেতিয়া আমার শ্রোতা বা দর্শক উজুতি নাখাব। কথাষাৰ এনেকুৱা ধরনের আকৌ প্রকৃতির মাজলৈ গৈছো। বারে বারে প্রকৃতি টানি অনার কারণ হল ডক্টর অরূপ জ্যোতি চৌধুরী তাকে কৃষ্ণকান্ত সন্দিকৈৰ এক্সি মুক্ত বিশ্ববিদ্যালয়ের একাডেমিক ডিন প্রসঙ্গক্রমে তেখেতে কৈছিলে যে তথাকথিত উন্নয়নের নামত পথ নির্মাণের নামত হাজার জোপা গছ কাটি শেষ করা হয়েছে। গছ কটার লগে গছর সহিত সাঙুর খাই থাকা হাজার বছর বা শ বছর আপনার সভ্যতা শেষ হয়ে গেছে। এতিয়াও মরাশর দরে গছর টুকুরাবুর রাস্তার কাষত পড়ি আছে। গছ কটার লগে নির্দয়ভাবে গছ কটা মানে কোরবাত আমার মানুষের ইমোশন বা আবেগ বিলুপ্ত হয়েছে। শহরের মানুষের সহিতে প্রকৃতির এক দূরত্ব আছে, তার কারণে আবেগিক নহয় আর লড়া ছালী বা নতুন প্রজন্মের একাংশই যাক আমি তথাকথিত শিক্ষিত বলে কম বা শিক্ষিত করবলে যত্ন করো এখন আপনার প্রশ্ন কাকতের নম্বরত খালি আবদ্ধ হয়ে আছে, ভিডিও গেমত আবদ্ধ হয়ে আছে, যার ফলত এই প্রকৃতির পর আঁতরি অহার কারণে কল্পনার যদি আপনার কর্ম কল্পনা করার শক্তি সেইটু কমি আছে। আপনি কিছু সময় আগে কইছিলেন যে সাধু কথাবর শুনার লগে লড়াটু বা ছালীজনীয় আপনার বহুত বেশি কল্পনা করবেন কুঁলিয়ে ভরা ঠান্ডার দিনের জোনাক রাতে। আর সেকারণে বোধ করো ককা কায়তাকর সম্পর্ক তো বান্ধন এটা আছে, পরিয়াল কেন্দ্রিক যে বান্ধন, মরমর আবেগর দায়বদ্ধতার এটা বান্ধন আছে। আপনি আজির পর 20 বছর আগে প্রথম সাধু সংগ্রহ করেছিলেন, 20টা বছর ক্রমশ আপনি আগুয়াই গিয়ে এটার পিছন এটাকে প্রায় 200 সাধু আপনার সংগ্রহ করলে। প্রথম সাধুটির পর এতিয়ার এই শেহতিয়াক আপনার সংগ্রহ করা সাধুটো এই সময়সার মাজত আপনি মানুষখিনি কি পরিবর্তন আছে প্রত্যক্ষ মানে সাধুবিলাকে সদায় এক নম্বর কথা হচ্ছে প্রবর্জন করে। তার মানে মই কব খুঁজছিল যে 20 বছর আগর এই ঠাইখন বাৰু এতিয়া তেনে মানুষটো কলনি হয়েছে, ঠাই কলনি হয়েছে, মানুষের মানসিকতা কলনি হয়েছে। আর একটা সাধু যেতিয়া মই বহু বছর পাছত একজন মানুষের মুখতে শুনো সেই সাধুটোত সংযোগ হয় কিছু, নতুন কথা কিছু সংযোগ হয়। কিন্তু আচরিত কথা সেই সংযোগটো বৰ ভাবি চিন্তি করে, ধরা পড়াকে নকরে। কিন্তু একটা টেকনিক আছে বুদ্ধিদীপ্ত, গতিকে মই ভাবো সাধু যেতিয়া হয়তো সৃষ্টি হয়েছিল, সাধু সবই সৃষ্টি করা নাই, কিন্তু এটু মই ভাবো দেই সাধু এখিনি মানুহেহে সৃষ্টি করেছিল, প্রতিজন ককা কাইটাকে সাধু সৃষ্টি করা নাছিল। কিন্তু যিখিনি মানুষে সাধু কৈছিল তেওঁলোক এক প্রকার বেলেগ আছিল, বেলেগতকৈ হয়তো অলপ বেলেগ, তেওঁলোকেহে কলে তেওঁলোকৰ পৰা ইজনৰ পৰা সিজনলৈ বস্তুটো ক্রম বিকাশেৰে গতি কৰি গৈ গৈ আছে, হয়তো এতিয়াও আছেগে। আৰু সেইকাৰণে সাধু হেৰাই যোৱা নাই কেতিয়াও, আৰু কিমান দিন থাকিব সেইটো মই নাজানো। কাৰণ গাঁওবিলাকতো এতিয়া অলপতে মই এটা চাৰ এখন গাঁৱলৈ গৈছো, বহুত দূৰ গৈ পাহাৰ বগাই মাজেৰে গাঁওখনত উঠিছো,
উঠাৰ লগে লগে মই তাত এণ্টেনা দেখিছো, দেখাৰ লগে লগে মই কৈছো যে ইয়াত সাধু নাই। মোৰ মনে কলে যেতিয়া ভিতৰলৈ সোমাই গৈছো তেওঁলোকে ভিতৰত টিভিত ভিডিঅ' গেম খেলি আছে, কোনোবাই কোনোবাই কাৰ্টুন চাই আছে, আৰু তাত মই বিচাৰি যোৱা বস্তু মই নাপালো। মই তাকেই আচলতে ক'ব খুজিছিলো যে আপোনাৰ পৰিৱৰ্তিত সমাজ ব্যৱস্থাত সাধু ক'ৰবাত অলপ আপোনাৰ সংকুচিত হোৱা যেন সংকুচিত হৈছে, নিশ্চয় হৈছে। আৰু মই এই ওঠৰ বছৰৰ অভিজ্ঞতাৰ পৰাই কৈছো, যিকেইখন গাঁৱৰ পৰা মই সাধু সংগ্ৰহ কৰিছো যথেষ্ট চহৰৰ পৰা দূৰত অৱস্থিত, সেই কথাটো এতিয়াহে মই ভাবো যে চহৰৰ কাষত যিবোৰ গাঁও আছে আল্টিমেটলি সাধু নাই তাত, কাৰণ তাত আধুনিকতাৰ প্ৰভাৱ যথেষ্ট পৰিমাণে পৰিছে। আকৌ প্ৰকৃতি চহৰৰ পৰা আঁতৰত মানে প্ৰকৃতিৰ পৰা ওচৰ। আৰু মোৰ এটা কথা আপোনাৰ এই মুহূৰ্তত খুবেই ভাল লাগিল আপোনাৰ মুখৰ পৰা শুনি যে পৰিৱৰ্তিত সমাজ ব্যৱস্থাত সাধু কথাত নতুন নতুন বস্তু দুই এটা সোমাইছে আৰু সেইটো খুব বুদ্ধিদীপ্তভাৱে তেওঁলোকে ইন্ট্ৰো কৰিছে। সেইটোতো সেইটোৱেই। আৰু এটা কথা, এটা কাৰ্বি সাধু মই যেতিয়া শুনিছো, সেই কাৰ্বি সাধুটো যেতিয়া মই গৈ পেলাই সিংফু গাঁৱত শুনোগে, সাধুটো একেই, কাৰণ মই শুনিছোতো মই গম পাওঁ সাধুটো একেই, চৰিত্ৰ একেই, তাৰ ছাবজেক্ট একেই, আচৰিত ধৰণে তেওঁলোকে কিন্তু তাত পোছাক পিন্ধাই দিয়ে। কাৰ্বি সাধুটোত কাৰ্বি পোছাক এযোৰ আহে, মই গম পাওঁ, কিন্তু মই একো নকওঁ, মনে মনে শুনো। পিছত মই সুধো যে সাধুটো তুমি কাৰ পৰা শুনিছিলা, সেই বস্তুটো মই জানিবলৈ চেষ্টা কৰো আজিকালি। কাৰণ মোৰ তেতিয়া মই মনে মনে ভাবো দেই এই কথাটো যে ইমান ধুনীয়াকে তেওঁলোকে কেনেকে এই পোছাক জৰিয়াত পিন্ধালে, তাতে চহা জীৱনৰ সেই মানুহখিনিৰ তীক্ষ্ণতাটো সোমাই আছে। আৰু সেইটোৱে আৰু এটা কথা বুজায়, তেওঁলোকে নিজৰ জাতিটোক লৈ যথেষ্ট চিন্তিত, যথেষ্ট ভাবে তেওঁলোকে যে এই সাধুটোতো একেধৰণে তেওঁ ল'ৰাটোক ক'ব পাৰে, নকয় কিন্তু সেই সাধুটো তেওঁ জনজাতীয় পোছাক সোমোৱাই দিব, যদি তাত মানে যিটো খাদ্য, খাদ্যটো সিংফু ভাষাত যিটো খাদ্য সেইটো খাদ্য নুসুমুৱায়, তাত সোমোৱাই দিয়ে কাৰ্বি কিবা খাদ্য এটা। কিন্তু মই ভাবো যে এইটো তাৰ খাদ্য হ'ব, এইটো নহয়, কিন্তু তেওঁলোকে টেকনিকেলি এইটো কৰে আৰু। মোৰ আকৌ আপোনাৰ মনত পেলাই দিব মন গৈছে যে চহা জীৱনৰ তীক্ষ্ণতা, ক'ৰবাত হয়তো চহৰৰ মানুহখিনিয়ে প্ৰকৃতিৰ ওচৰত থকা এই মানুহখিনিৰ তীক্ষ্ণতাত আপোনাৰ সন্দেহ কৰিব পাৰে। কিছুদিন পূৰ্বে কথাষাৰ সৈতে মই সংযোগ টানিব কৰিব খুজিছোঁ এনেধৰণে যে কিছুদিন পূৰ্বে কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ তৰফৰ পৰা আপোনাৰ ইয়াৰ পৰা প্ৰায় 70 কিলোমিটাৰ আঁতৰত থকা দৰং জিলা দৰঙলৈ যোৱা হৈছিলে, আৰু দৰং জিলাৰ সেই মঙলদৈৰ ওচৰত আমি আপোনাৰ সুকন্যানী ওজাপালি আৰু ব্যাসৰ ওজাপালিৰ মানুহখিনিৰ সৈতে কথা পাতিছিলো। 2-2.5 ঘণ্টা পূৰ্বে তেওঁলোকে আমাৰ সৈতে চিনাকি হৈছে, বা 3 ঘণ্টা সময় আগে, 3 ঘণ্টা পিছত তেওঁলোকে কেমেৰাৰ সন্মুখত আমাৰ সন্মুখত ওজাপালি সম্বন্ধে কথা কৈছে আৰু ওজাপালি দেখুৱাইছে, ব্যাসৰ ওজা আৰু সুকন্যানী ওজা। আৰু এই ওজাপালিত তেওঁলোকে গানটো গাই কিবা এটা কাহিনী বৰ্ণনা কৰাৰ মাজে মাজে আপোনাৰ মানুহক মনোৰঞ্জন দিবৰ কাৰণে সৰু নাটক কৰি পেলায়। শিৱই হঠাৎ পাৰ্বতী বিচাৰি যাব লগা হ'ল, তেতিয়া ধুধুৰাখন মানে ষ্টাৰ্ট কৰিছে, দেই গৰুটোৰ সলনি আপোনাৰ স্কুটাৰ বা মটৰচাইকেলখন আহিলে, আৰু তেতিয়া কল হেই হেৰি নহয় এই কৃষ্ণকান্ত সন্দিকৈৰ পৰা মানুহ আহিছে নহয় অমুক বুলি। 3 ঘণ্টা আগে আমাৰ সৈতে কথা পতাৰ পিছত কৃষ্ণকান্ত সন্দিকৈৰ মানে বিশ্ববিদ্যালয়ৰ কথাখিনি তেওঁলোকে এই কাহিনীটোৰ মাজত সোমাই আছে, এই হেৰি নহয় তাতে এডমিশ্যন ল'লে কিতাপ কাগজ একো দিব নালাগে, চব পইচা দিলে হয়, চব ভেহাতে দেই পঢ়বা লাগে আমাৰ। তাৰপাছত আকৌ আপোনাৰ গৈ ধৰক দেৱীৰ কথা আকৌ আৰম্ভ কৰে, আৰু সেই একেই তীক্ষ্ণতাটো আপোনাৰ ইয়াতে যে সাধু কথাত আপোনাৰ পৰিৱৰ্তিত সমাজ ব্যৱস্থাৰ প্ৰতিফলন হৈছিল। উদাহৰণ দিব পাৰিবনে? উদাহৰণ আছে, এতিয়া এটা উদাহৰণ মই দিওঁ, পৰুৱাৰ কঁকাল কেনেকে চিয়া হ'ল সেইটো কাৰ্বি সাধুত মই পাইছো, একেটা সাধু। আৰু সেই সাধুটো আহি পেলাই যেতিয়া মই টাংচা গাঁৱত শুনিছো, একেই আছে, পৰুৱাৰ কঁকাল কেনেকে চিয়া হ'ল, কিন্তু তাত যিকেইটা চৰিত্ৰ মাজত সোমাই আছে নহয়, মাজত কেইটামান চৰিত্ৰ আছে, যথেষ্ট দীঘল সাধুটো, মই ক'বলৈ সময় লাগিব, যথেষ্ট দীঘল, সেই চৰিত্ৰকেইটা
তেওঁলোকে তেওঁলোকৰ মতে সজাই লৈছে, মানে আচৰিত ধৰণে। কিন্তু গোটেই সাধুটো একেই, লাষ্টত শেষত গৈ যিটো কঁকাল কেনেকে চিয়া হল একেই ওলাইগে। কিন্তু সেই মাজৰ চৰিত্ৰকেইটা তেওঁলোকে তেওঁলোকৰ ধৰণে, তেওঁলোকৰ পোচাকত, তেওঁলোকৰ বৰ্ণনাৰে টানি লৈ গৈছে। মানে ভাল লগা কথা নহয়নে, নিজৰ গোট বা নিজৰ জনগোষ্ঠীটোৰ প্ৰতি থকা দায়বদ্ধতা, টানটো, সেই টানটোৱে মই ক'ব বিচাৰিছো। তেওঁলোকে মানে অদ্ভুত ধৰণৰ এটা টান আছে নিজৰ জাতিটোক লৈ, নিজৰ কলা কৃষ্টিখিনিক লৈ অদ্ভুত ধৰণৰ এটা টান মই দেখিছো। যে অমুকৰ এইটো সাধু আমাৰ ল'ৰা ছোৱালীক শুনাব লাগে, কিন্তু শুনাম হয় আমাৰ পোচাক, আমাৰ পোচাক পিন্ধে। আচৰিত, মানে মই কৈছো নহয়, এটা সাধুত মই পাইছো যে ধান কেনেকে সৃষ্টি হল। এইটো সাধুতে বিভিন্ন জনগোষ্ঠীতে আছে এইটো সাধু, কিন্তু প্ৰতিটো সাধুতে যিটো মানে এটা এটা পোচাক, যদি মই কাৰ্বিত শুনিছো তাত কাৰ্বি ধৰণে কথাটো অকমান ক'ব চেষ্টা কৰিছে, চিংফত সোধোতে চিংফৰ ধৰণে তেওঁলোকে বুজাব বিচাৰিছে, বেলেগ বেলেগ। আটাইতকৈ আচৰিত কথা, প্ৰতি সাধুত মানে অকল মই দেখিছো নীতি শিক্ষাই নাই, কিন্তু অকল নীতি শিক্ষাই নহয়, তাত বহুত কথা আছে। এতিয়া আমি কাপোৰ যে পিন্ধিবলৈ শিকিলো, আমি জানো জানো আমি কেতিয়াৰ পৰা কাপোৰ পিন্ধিবলৈ শিকিলো নাজানো, কিন্তু প্ৰতিটো জনগোষ্ঠীতে এটা এটা সাধু আছে যে আমি কেনেকে কাপোৰ পিন্ধিবলৈ শিকিলো। মই টাংচাত পাইছো তেওঁলোকৰ সাধুটো যথেষ্ট মনোৰঞ্জন, মানে খুব ভাল লাগিলে মোৰ। এটা বেঙৰ পৰাহে আমি বোলে কাপোৰ পিন্ধিবলৈ শিকিলো, সেইটো এটা অদ্ভুত। সেই মানে পুৰণি সাধুটো ক'ব পাৰি, গাঁৱত যেতিয়া মানুহ চিকাৰলৈ যায় একেলগে যায়, সেইটো দি ষ্টাৰ্ট কৰিছে তেওঁলোকে, এই যে কথাটো ক'লে নহয়, এই কথাটোতো এটা কথা সোমাই আছে কথাৰ মাজতে কওঁ, এই সাধুটো আমি কাপোৰ ধৰক কেনেকৈ পিন্ধিম, এই সাধুটো আপোনাৰ এগৰাকী মহিলাই কৈছিল নে এগৰাকী মহিলাই কৈছিল? আচ্ছা, যেতিয়া তেওঁলোকে কৈছিল প্ৰথম যেতিয়া তেওঁলোকে আৰম্ভ কৰিছে না সাধুটো কবলে, মই আজিকালি প্ৰতিটো কথা মন কৰো, যেতিয়া কবলে আৰম্ভ কৰিছে তেতিয়া তেওঁলোকে মোক কৈছে যে আগতে গাঁৱত একেলগে মানে চিকাৰলৈ গলেও একেলগে যায়, মাছ চিকাৰ কৰিবলৈ গলেও একেলগে যায়, সেই মানে দলবদ্ধতাটো খুব আছিলে এটা সময়, এতিয়া হয়তো নাই। একেলগে চিকাৰলৈ গল, প্ৰত্যেকে তাত খুটি পুতি লয়, এইখিনি মই মাৰিম, ইয়াত মই মাৰিম, এনেকে ধৰণে প্ৰত্যেকে মানে মাছ ধৰিছে। সেই ল'ৰাটোৰ চেপাত এঠক মাছ নোহোৱালে, তাত তাক খং উঠিলে, সেই চেপাটো দলি মাৰি পেলাই ছাইডতে থৈ সি বহি আছে আৰু যে শেষ হলে আমি একেলগে উভতিম। সি যেতিয়া চব মানুহ আহিলে সেই চেপাটো উঠাই চাওঁতে তাত এটা বেং সোমাই আছে। সি ভাবিলে যে একো নোপোৱাতকে এইটোৱে পাইছো, লৈ যাওঁ ঘৰলে। সেই ঘৰলে আনিলে, থৈ দিছে আৰু এনেকে বাঁহৰ হেৰি থাকে নহয় তাতে সোমোৱাই, ল'ৰাটো অকলে থাকে, সি ভাত পানী বনাই যায় সদায়। সি উভতি যেতিয়া আহিছে এদিন দেখিছে গৰম গৰম ভাত তৰকাৰী ঘৰ চৰ চফা কোনে কৰিলে, সি ভাবিলে কোনোবাই আহি কৰিলে, প্ৰথম এদিন গ'ল দুদিন গ'ল, সদায় যেতিয়া হবলে ধৰিলে তাৰ সন্দেহ হ'ল কোন আহে। সি এদিন বাহিৰলৈ যাওঁ বুলি নিজৰ মাজতে কৈ দুলি এটাৰ ভিতৰত সোমাই আছে, তেতিয়া দেখিছে সেই চুঙাটোৰ পৰা জাপ মাৰি পেলাই বেংকটো নামি ছোৱালী এজনী হ'ল আৰু, হৈ ধুনীয়াকে ভাত পানী বনাই আকৌ তালে যাবলৈ লওঁতে তেওঁ কি কৰিলে, সেই চুঙাৰ যিটো সেইটো পুৰি পেলালে। তেতিয়া লগে লগে ছোৱালীজনী সম্পূৰ্ণ উলংগ, তেতিয়া ছোৱালীজনীয়ে লাজ কৰিছে, লাজ কৰি পেলাই কৈছে যে তুমি কি কাম কৰিলা, মইতো এনেকে থাকিব নোৱাৰো, কাৰণ মইতো কাপোৰ বা আৱৰণ নহ'ল, মই থাকিব নোৱাৰো, তুমি যদি মোক ৰাখিলাই এজোপা মানে গছৰ কথা ক'লে, তালে যোৱা, সেই গছজোপাৰ পৰা সূতা ওলাই সেইখিনি লৈ আহাগে, কপাহ গছজোপা দেখুৱাই দিলে, সেইখিনি লৈ আহিলে, তেওঁ সেইমতে কাপোৰ বনালে, নিজেও পিন্ধিলে, ল'ৰাটোকো পিন্ধালে, গাঁৱৰ মানে সোধে নহয় এইবোৰ কি পিন্ধিছ, চবকে শিকালে, তেনেকে ওলাই কাৰ্বিবিলাকে বা এই টাংচাসকলে কাপোৰ পিন্ধিলে। খুব ভাল লগা কথা। আৰু ইয়াতে আপোনাৰ যে জীৱন যাত্ৰাৰ শৈলী কেনেধৰণে মানুহৰ উন্নত হয় বা আগবাঢ়ি যায়, এইটো মই বিভিন্ন সাধু পাইছো দেই, কাপোৰ পিন্ধিবলৈ কেনেকে শিকিলে, এইটো কাৰ্বিটো আছে এটা বেলেগ ধৰণৰ ফকটেইল, তাৰপিছত সোণোৱাল কছাৰী সকলৰ মাজতো আছে বিভিন্ন। তেতিয়া মই ভাবো যে আমি প্ৰতিটো কথা সাধুত আমি কেনেকে খাবলৈ শিকিলো, আমি মানুহ কেনেকে হলো,
প্ৰতিটো চিন্তা সেই সময় মানুহৰ মাজতো খেলাইছিলে জীৱন ধাৰণৰ প্ৰতিটো স্তৰ প্ৰতিটো স্তৰ মানে বগুৱাৰ লগে লগে মানে আমি আগবাঢ়ি আহি আছো ইটো ইটো ষ্টেজৰ পৰা সিটো ষ্টেজ সাধুৰ সৃষ্টি হৈ আহি আছে আহি আছে আৰু প্ৰতিটো সেই বিগত সময়খিনি উত্তৰ আছে হয় হয় প্ৰতিটো কষ্টৰ উত্তৰ তেওঁলোকে কল্পনাৰে হওক দিবলৈ চেষ্টা কৰিছে হয়তো সেইখিনি মানুহে আপোনাৰ এদিন কাপোৰ পিন্ধা নাছিল আৰু মই ভাবো এই ইয়াৰ লগত বিজ্ঞান কেনেকে জড়িত নহয় নিশ্চয় হব কাৰণ এই যে মই ভাবিলো নহয় যে মই কাপোৰ কেনে এতিয়া আমি যদি চিন্তা কৰো মোৰ চিন্তাৰে মই কিমান দূৰলৈ যাম সেই সময়তো মটৰ গাড়ী কিবা একোৱেই নাছিল নহয় সেই মানুহজনৰ চিন্তা শক্তিয়ে যিমানলৈকে ঢুকি পাইছে সিমানলৈকে সাধুটো আনিছে ইয়াৰ পিছত যেতিয়া বেলেগ এটা স্তৰ পাব তেওঁ আৰু অলপ সোমোৱাব তাত তেতিয়া আহি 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 আমি এতিয়া বলকলৰ যুগলৈকেতো আমি জানোৱেই সেইটো কথা দুটা কথা আপোনাৰ ওলাই পৰিল মোৰ কব মন গৈছে যোগ দিব মন গৈছে সেইটো হল যে প্ৰকৃতি আকৌ প্ৰকৃতি মই বাৰে বাৰে প্ৰকৃতিক টানি অনাৰ কাৰণ আছে মই আপোনাক ক'ম কিন্তু আকৌ প্ৰকৃতি এইকাৰণে আমাৰ সন্মুখলৈ আহিল যে আমাৰ ধৰক মিচিং সমাজখন তেওঁলোকৰ আমাৰ প্ৰতিটো জনগোষ্ঠীৰ কাপোৰ যদি লক্ষ্য কৰে তেতিয়াহ'লে খুব ৰঙীন হয় কালাৰফুল ৰঙা ক'লা হালধীয়া এনেকুৱা ধৰণৰ বগা ফ্লেট বা নিস্তেজ ৰং নাই ৰঙৰ সমাহাৰ থাকে মিচিংসকলে বিশ্বাস কৰে যে শিমলু তোলাৰ সেই কপাহৰ বগা ৰং তোলাৰ ফকফকীয়া বগা ৰংটো দেখি বগাটো টানি আনিলে কাপোৰলৈ কোমলীয়া পাতকেইটাৰ পৰা সেউজীয়াটো আহিল ফুলৰ সেই ৰঙা ফুল এই চৰাইবোৰে যে আপোনাৰ মুখ খায় সেই ৰঙাৰ পৰা ৰঙাটো তাৰমানে সেই আকৌ প্ৰকৃতিৰ সৈতে থকা তেওঁলোকৰ সম্পৰ্কটো আৰু এই মুহূৰ্তত আপুনি যিহেতু এই ক্ষেত্ৰখনৰ সৈতে অধ্যয়ন কৰি আছে গতিকে আপুনি উল্লেখ কৰিছে কেনেধৰণে এই প্ৰতিটো বিষয়ক লৈ সাধু আছে আমি কেনেকৈ খাব শিকিলোঁ কেনেকৈ পিন্ধিব শিকিলোঁ কাৰ্বিসকলৰ দুজন দেৱতা উপাস্য দেৱতা লংমিৰ জেং আৰু চেংমিৰ জেং মই কাৰ্বিসকলৰ সৈতে কথা পাতোঁতে তেখেতে এজন কাৰ্বি ভদ্ৰলোকে মোক কৈছিলে যে দুজন উপাস্য দেৱতা লংমিৰ জেং আৰু চেংমিৰ জেং লংমিৰ জেঙে কাৰ্বিসকলক কাপোৰ কানি পিন্ধাৰ পৰা খোৱা বোৱা এইবোৰ শিকাইছিলে পৃথিৱীলৈ নামি আৰু চেংমিৰ জেঙে গান গাব নাচিব বজাব শিকাইছিলে ভাবিলেই ভাল লাগে নহয় কথা কাৰ্বি হাতুটো মই পাইছো কাপোৰ কেনেকে তেওঁলোকে ডাইনিহু বুলি এগৰাকী নাৰীৰ পৰা তাই এজন ল'ৰাক ভাল পাইছিল গাঁৱৰ মানুহে বিয়া নিদিল তাই ক'লে যে মই আৰু বিয়া নহওঁ বিয়া নহওঁ বুলি যেতিয়া কোৱা হ'ল তেতিয়া তাই খুব কাপোৰ বব এতিয়া তাই মনেৰে ভাবিলে যে মই মোৰ যিবোৰ সপোন সেই সপোনবোৰ মই কাপোৰত বাচি সেই ভাষাটোত সেই আশাটো তাই মনৰ মাজলৈ আহিল তাই তাঁতৰ সপোন দেখিলে মানে ভাবি লৈছে যে মই এনেকে এনেকে কৰিম এনেকে মনত যেতিয়া কল্পনাটো কৰিলে তাই ভাবিলে গ'ল গৈ তাই বিভিন্ন ধৰণৰ গছৰ পৰা আঁহ উলিয়াবলৈ ধৰিলে আঁহ উলিয়াই তাই তাঁতত মানে বিভিন্ন ধৰণৰ ক'ৰবাত হালধীয়া ফুল দেখিছে হালধীয়া ফুলেৰে তাত মানে তাই ৰং দিছে ৰং বুলাইছে ক'ৰবাত ৰঙা দেখিছে ৰঙাৰে বুলাইছে বুলাই তাই তাঁতখন সম্পূৰ্ণ ধৰণে তাৰমানে সজাই যেতিয়া পেলালে নহয় তাত মানে তেওঁলোকৰ ছবিখন ওলাইছে যে তাই জীৱনটো তাই কেনেকে ভাবিছিলে কেনেকে ধৰণে তাই হ'ল তাইৰ লাইফটো গোটেই তাইৰ জীৱনটো মানে আঁকি পেলাইছিল এইটো মানে আছে কাৰ্বিসকলৰ মাজত এইটো খুব ভাল লাগিছিল মোৰ শুনি